বন্ধুসকল ভোগালী বিহুৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। নমস্কাৰ বন্ধুসকল, মোক ভোগালী বিহুৰ পিঠা খাবলৈ মাতিছে, তো আমি পিঠা খাবলৈ আহিছোঁ এতিয়া। তো দিনতে ইনভাইট কৰিছে, দিনতে ফোন কৰিছিলে মোক এবাৰ। তো মই কৈছোঁ যে মই বাহিৰত আছোঁ, যেতিয়া ঘৰত যাম আমি তেতিয়া যাম। তো এতিয়া আমি পিঠা খাবলৈ আহিছোঁ। তো কি পিঠা দিয়ে আপোনালোকক লগত লৈ খাম, তো আপোনালোককো দিম। তো চাওঁ কি পিঠা দিয়ে। তো এতিয়া আমি বহি আছোঁ, পিঠা বহিবলৈ দিছে, আহি বহি আছোঁ আমি। তো আপোনালোকক দেখুৱাম কি পিঠা দিয়ে। তো একেলগে ভিডিঅ'টো আপোনালোকে চাব। বন্ধুসকল চাওক, ঢেৰ পিঠা লৈ আনি দিছে, কেইটা খাম আমি। আপোনালোকক লগত আনিব লাগিছিল। চাওকচোন কি যে পিঠা দিছে এইবিলাক, আমিতো কমপ্লিট নাম নাজানো। মলা, এইটো হ'ল তেলে পিঠা, এইটো হ'ল গাখীৰ দি কিবা বনাইছে, আৰু এইটো কিবা বনাইছে এগৰোল নেকি, যাই হোক। তো আমি খাওঁ এতিয়া। তো ফাৰ্ষ্টত আপোনালোকে খাওক। বন্ধুসকল এয়া সম্পূৰ্ণ বস্তু দিছে মোক। ইফালে আছে এইটো কি পিঠা আছে, এইটো একটা পিঠা তিলৰ পিঠা, নাৰিকলৰ লাৰু, মোৱা, তেলে পিঠা, তাৰপাছত এইটো গাখীৰ দিয়ে কিবা বনাইছে, ইফালে পানী বটল, কমপ্লিট বস্তু দিছে মোক। তো এতিয়া আমি আপোনালোকক দি আমি খাৱা ষ্টাৰ্ট কৰি দিম। তো আপোনালোকক সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, যাতে আগন্তুক দিনবিলাকো আপোনালোকৰ ভালে ভালে যায়, তাৰে কামনা কৰোঁ। তো এতিয়া আমি পিঠাবিলাক খাওঁ, তো আপোনালোকক দি খাম। তো প্ৰথমতে আপোনালোকে খাওক। তো বন্ধুসকল যিহেতু ইনভাইট কৰিছে, মাতিছে, আহিবই লাগিব। তো বন্ধুসকল তেনেহ'লে এতিয়া আমি খাৱা ষ্টাৰ্ট কৰোঁ। তো নেক্সট আৰু কি আহে আপোনালোকক দেখুৱাম। আপোনালোকক সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, লগতে ভোগালী বিহুৰ পিঠা খাবলৈ ইনভাইট কৰিলোঁ। বন্ধুসকল যিহেতু ভোগালী বিহুৰ পিঠা খাবলৈ মোক ইনভাইট কৰিছে, তো এতিয়া আমি পিঠা খাই আছোঁ। এয়া চাওক, এইটো হ'ল পিঠা। তো প্ৰথমতে আপোনালোকে খাওক, তাৰপিছত আমি খাই আছোঁ। তো বন্ধুসকল ঢেৰ পিঠা লৈ আনি দিছে মোক। তো এতিয়া আমি মই লাহে লাহে খাই আছোঁ। কি ক'ম বন্ধুসকল, কোনটো চাৰি কোনটো খাম আমি ক'ব নোৱাৰোঁ, সেয়া হৈ গৈছে, এনেকুৱা অৱস্থা হৈ গৈছে। তো বন্ধুসকল খাই থাকোঁ আমি। তামাম টেষ্টি বন্ধুসকল। তামাম মজা। তো পিঠা খাওয়া কমপ্লিট হৈ গ'ল। তো এতিয়া অলপ তামোল চামোল খাই ৰিটাৰ্ণ ঘৰ অভিমুখী। তো যদি ভাল লাগে তেনেহ'লে আপোনালোকে লাইক কমেণ্ট নিশ্চয় কৰিব। তো ভোগালী বিহুৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ, আকৌ এবাৰ ক'লোঁ।